স্বাগতম অভিনন্দন গুড মর্নিং হাই গাইজ ওয়েলকাম বেক এনাদার ভিডিও স্টার্টিং ইমান আগত গুৱাহাটীর মাজেরে বহুত দীঘল তারক গাড়ির উপরে এখন এরোপ্লেন লই আহিছিল সেই এরোপ্লেনখন আজি আপনালোকক আপারাসান শিবসাগরত দেখাই আছে মই এতিয়া ইয়াত উপস্থিত হয়েছে হাজির হয়েছে চাব আপনাদের এরোপ্লেনখন এইখনে হয় এরোপ্লেনখন গুৱাহাটীর মাজেরে আপারাসান শিবসাগরলৈ লৈ আহিছে চাওক এনেকুৱাহে এৰোপ্লেনত মানুহে উঠি সারা পৃথিৱী ভ্ৰমণ কৰে চাওক দেখুৱাইছোঁ তিনিটা ষ্টেণ্ডত ইমান ডাঙৰ এৰোপ্লেনখন থিয় হৈ থাকে বা উৰি যায় চলি ওচৰৰ পৰা দেখুৱাইছোঁ ইয়াতে সোমাই যায় বা কেনেকুৱা বনাইছে ইয়াতে চকাটো সোমাই থাকে আচৰিত কথা এনেকুৱা বনাইছে তলেদি চাওক একদম কাষৰ পৰা দেখাইছোঁ ধুনীয়াকৈ দেখাইছোঁ এইটো মেচিনটো পাংখা ঘূৰে এই পাংখা ঘূৰিলে পাংখাখন যেতিয়া ঘূৰিব তেতিয়া গাড়ী উৰাই যাব এৰোপ্লেন উৰাই যাব চাওক একদম কাষৰ পৰা দেখাইছোঁ চাৰিটা চকা আছে ইয়াতে চাৰিটা চকা চাওক পিছৰ ফালে একদম কাষৰ পৰা দেখাইছোঁ এই চাৰিটা চকা এইডাল ষ্টেণ্ড ইয়াত সোমাই যায় ইয়াত লুকাই থাকে এই চকা চাৰিটা ইয়াত লুকাই থাকে আচৰিত বনাইছে একদম কাষৰ পৰা দেখাইছোঁ তলৰ পৰা দেখাইছোঁ চাওক কেনেকুৱা ইয়াত কি আছে চাওক ক'ত কি কেনেকুৱা যে বনাইছে কি আচৰিত কথা জীৱনত প্ৰথমবাৰ এৰোপ্লেনত এনেকুৱা দেখাইছোঁ বন্ধুসকল চাওক চাইছেনে বন্ধুসকল আজি এৰোপ্লেনখন দেখাই আছোঁ গুৱাহাটীৰ মাজেৰে তাৰাক গাড়ীত কৰি লৈ আহিছিলোঁ মই এটা তলত আছোঁ চাইছেনে খুটিত দি থৈছে বা কেনেকুৱা ভিতৰত বাৰু কিমান মেচিন আছে ইয়াতে মানুহ উঠি যায় উৰি যায় এইটো চকাৰ ষ্টেণ্ড এইটো চকাৰ ষ্টেণ্ড আৰু আগত এই তিনিটা ষ্টেণ্ডত ইমান ডাঙৰ এৰোপ্লেনখন আচৰিত কথা দেখিলে নে বন্ধুসকল গুৱাহাটীৰ মাজেৰে তাৰাক গাড়ীত লৈ আহিছে এইখন চাওক ইয়াতে সংস্থাপিত কৰিছে এতিয়া পাৰ্ক পাৰ্কৰ দৰে বনাব মানুহবিলাক আহিব টিকেট কাটিব শুনিছিলোঁ ৰেষ্টুৰেণ্ট বনাব ইয়াতে বহি মানুহ খাই লৈ অভিজ্ঞতা ল'ব পাৰিব কেনেকুৱা বনাইছে দেখিলেনে বন্ধুসকল